বিপদ সীমাৰ 65 চেণ্টিমিটাৰ অতিক্ৰম কৰিছে মহাবাহুৱে। বানত সম্পূৰ্ণৰূপে বুৰ গৈছে ঐতিহাসিক চক্ৰেশ্বৰ মন্দিৰ। মন্দিৰৰ চৌপাশ বানত বুৰ যোৱাৰ লগতে বানত ডুব গৈছে বিষ্ণুমূৰ্তি। যিকোনো মুহূৰ্তত গুৱাহাটী মহানগৰীয় বানত আক্ৰান্ত হোৱাৰ আশংকা অবিলেচাবৰাই দেখুৱাব এই পৰিৱেশ। হয়, ইতিমধ্যে অসমৰ বিভিন্ন ঠাই, বিভিন্ন গাঁও প্লাবিত হৈ পৰিছে ভয়ংকৰ বানৰ কবলত। ইতিমধ্যে বিভিন্ন গাঁও অঞ্চলসমূহ, আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব, নেৰানেপেৰা বৰষুণ যোৱা বিগত 5 দিন ধৰি যি নেৰানেপেৰা বৰষুণ, তাৰ ফলত আৰু অতিমাত্ৰাকৈ পানী জমা হৈ পৰিছে বিভিন্ন ঠাইসমূহত গুৱাহাটীৰ। আৰু আমি বৰ্তমান উপস্থিত হৈছোঁ গুৱাহাটীৰ চেণ্ট্ৰেল ৱাটাৰ কমিশ্যনৰ অফিচৰ সন্মুখত, আৰু আমি ইতিমধ্যে ঘাটৰ পৰিৱেশ আমি দেখুৱাইছোঁ। এয়া ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ আমি দেখুৱাইছোঁ, উফন্দি গৈছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ অতিমাত্ৰাকৈ। আচলতে যি ৱাটাৰ লেভেল, যি পানী ব্ৰহ্মপুত্ৰ নৈৰ যি পানী, সেয়া উল্লেখ কৰিব লাগিব প্ৰায় 65 চেণ্টিমিটাৰ বিপদ সীমাৰ ওপৰে আচলতে বৈ আছে উল্লেখ কৰিব লাগিব। আজিৰ পুৱাৰ ভাগৰ আমি যি ইতিমধ্যে যি খবৰ পাইছোঁ চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন তৰফৰ পৰা বিষয়াসকলৰ পৰা, যে আজিৰ দিনত পুৱাৰ ভাগত তেওঁলোকে যি ৰেটিং, যি মাৰ্কিং পাইছে পুৱাৰ ভাগত, 65 চেণ্টিমিটাৰ বিপদ সীমাৰ ওপৰে বৈ আছে ব্ৰহ্মপুত্ৰ নৈৰ পানী। আৰু ইয়াৰ লগে লগে যি বিপদ বা যি উল্লেখ কৰিব লাগিব যি ভয়ংকৰ যি বান পৰিস্থিতি, সেয়া এতিয়াও চাম কটা নাই। এতিয়াও এই এনেধৰণে গুৱাহাটীৰ যি ব্ৰহ্মপুত্ৰ নৈ, এয়া ইতিমধ্যে উল্লেখ কৰি ভয়ংকৰ সোঁতত ইতিমধ্যে পৰিণত হৈছে। আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব গুৱাহাটীৰ যি নেৰানেপেৰা বৰষুণৰ ফলত যি কৃত্ৰিম বানৰ যি পৰিৱেশ সৃষ্টি হৈছে, তাৰ লগে লগে বিভিন্ন ঠাইসমূহ, বিভিন্ন গুৱাহাটীৰ বিভিন্ন অঞ্চলসমূহ ইতিমধ্যে কৃত্ৰিম বানৰ কবলত উল্লেখ কৰিব লাগিব। তাৰ লগে লগে এনেধৰণে ঘাটৰ পৰিৱেশ দেখুৱাইছোঁ, আৰু নেৰানেপেৰা বৰষুণৰ ফলত বা বিপদ সীমাৰ ওপৰে যিটো নৈ বৈছে ব্ৰহ্মপুত্ৰৰ পানী বৈ আছে, গতিকে তাৰ বাবে ফেৰী ঘাটৰ যি ফেৰীৰ যি সেৱা, সেয়াও ইতিমধ্যে বিগত যোৱা দুদিন ধৰি বন্ধ কৰি দিয়া হৈছে, কাৰণ অতিমাত্ৰাকৈ পানী বাঢ়িছে। পানী বাঢ়াৰ লগে লগে সোঁত, ভয়ংকৰ সোঁত সৃষ্টি হৈছে। কেমেৰাপাৰ্চন দেবাংগ আছে মোৰ সৈতে, আমি পুনৰ জনাইছোঁ গুৱাহাটী যি চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন যি কাৰ্যালয়, তাত আমি আছোঁ। আৰু এই ঘাটৰ পৰিৱেশ, কাৰ্যালয়ৰ পাছফালে থকা যি ঘাটৰ পৰিৱেশ আমি দেখুৱাইছোঁ, এয়া গুৱাহাটী ব্ৰহ্মপুত্ৰ নৈ ব্ৰহ্মপুত্ৰৰ যি ঘাট আমি দেখুৱাইছোঁ, ভয়ংকৰ এয়া সোঁত, ভয়ংকৰ সোঁত সৃষ্টি হৈছে। আৰু পুনৰ জনাব লাগিব পুৱাৰ ভাগৰ যি ৰেটিং আহি, পুৱাৰ ভাগৰ যি মাৰ্কিং আহিছে ৱাটাৰ লেভেলৰ মাৰ্কিং, বিপদ সীমাৰ ওপৰে উল্লেখ কৰিব লাগিব 65 চেণ্টিমিটাৰ আচলতে বিপদ সীমাৰ ওপৰে ব্ৰহ্মপুত্ৰ নৈ পানী বৈ গৈছে। আৰু কাৰ্যালয় ইতিমধ্যে যি কৰ্মচাৰী, তেওঁলোকে পুৱাৰ ভাগতে আহি এই যি মাৰ্কিং, সেয়া তেওঁলোকে পুৱাৰ ভাগতে লৈছে। দাদা, আপোনাৰ কাষলৈ আহিছোঁ, 65 চেণ্টিমিটাৰ ডেঞ্জাৰ লেভেল ওপৰে পাৰ কৰিছে আজি মাৰ্কিং, এয়া কি বৰ্তমান আপোনাৰ ৰাতিপুৱা ভাগত আছে 50.33 চেণ্টিমিটাৰ আপোনাৰ 49.68 চেণ্টিমিটাৰ 33 আছে আজি পুৱাৰ ভাগৰ। এওঁলোকে যিখিনি মাৰ্ক পাইছে, মাৰ্কিং পাইছে, এয়া দেখুৱাইছোঁ চেণ্ট্ৰেল ৱাটাৰ কমিশ্যনৰ এয়া ৱাটাৰ লেভেল মাৰ্কিং কৰা তেওঁলোকৰ যি গজ, এয়াৰ পৰা তেওঁলোকে মাৰ্কিং লৈছে 50.33 চেণ্টিমিটাৰ আজি ব্ৰহ্মপুত্ৰৰ যি নৈ, যি ৱাটাৰ লেভেল, যি পানীৰ যি সীমা, সেয়া তেওঁলোকে পাইছে। আৰু পুনৰ জনাব লাগিব 65 চেণ্টিমিটাৰ বিপদ সীমাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰ নৈ পানী। পানী অতিমাত্ৰাকৈ বাঢ়িছে দিন প্ৰতিদিনে উল্লেখ কৰিব লাগিব, ঘণ্টাই ঘণ্টাই আচলতে বাঢ়িছে ব্ৰহ্মপুত্ৰ নৈৰ পানী। আৰু পুনৰ বৰষুণ বা পুনৰ উল্লেখ কৰিব নেৰানেপেৰা বৰষুণৰ ফলত, যিহেতু উল্লেখ কৰিব লাগিব নেৰানেপেৰা বৰষুণ চলি আছে যোৱা বিগত 5 দিন ধৰি, গতিকে তাৰ বাবে ইতিমধ্যে এনেদৰে পানী বাঢ়ি গৈ আছে। আৰু ব্ৰহ্মপুত্ৰ আমি দেখাইছোঁ জলপৃষ্ঠ ব্ৰহ্মপুত্ৰ গুৱাহাটী, আমি ঘাট দেখাইছোঁ ফাঁচি বজাৰ ঘাটৰ এয়া পাছফালৰ দৃশ্য, অতিমাত্ৰা সোঁত, অতিমাত্ৰা কাৰেণ্ট। আৰু দাদা, আমি যি গম পাইছোঁ বিগত 5 দিন ধৰি নেৰানেপেৰা বৰষুণ, তাৰ বাবে পানী বাঢ়ি গৈ আছে, আপোনাৰ যি ৱাটাৰ লেভেল বাঢ়ি গৈ আছে, কিমান সময় মূৰে মূৰে বাঢ়ি গৈছে? আমি প্ৰতি ঘণ্টাতে চাই থাকোঁ, প্ৰতি ঘণ্টাত মানে আজি 2 চেণ্টিমিটাৰ কৰি বাঢ়ি আছে, প্ৰতি ঘণ্টাত উল্লেখ কৰিব 2 চেণ্টিমিটাৰকৈ বাঢ়িছে ব্ৰহ্মপুত্ৰ নৈ পানী। আৰু বিপদ এতিয়াও উল্লেখ কৰিব, বিপদ চাম কাটি যোৱা নাই, বা এতিয়াও উল্লেখ কৰিব লাগিব অসমৰ গাঁওসমূহ যি এতিয়াও প্লাৱিত হৈছে, বিভিন্ন আচলতে উল্লেখ কৰিব লাগিব বিভিন্ন লোকসকল, তেওঁলোকে বিভিন্ন আচলতে মথাউৰিসমূহত আচলতে তেওঁলোকে আশ্ৰয় ল'ব লগা হৈছে, বিভিন্ন ৰিহেবিলিটেশ্যন চেণ্টাৰসমূহত আচলতে আশ্ৰয় ল'ব লগা হৈছে। গতিকে এনেধৰণে উল্লেখ কৰিব লাগিব, এতিয়াও সকলোৱে সতৰ্ক হ'ব লাগিব, সকলোৱে আচলতে এই বানৰ সন্মুখীন হ'বলৈ এতিয়াও সকলোৱে আচলতে সতৰ্ক হ'ব লাগিব, কাৰণ ব্ৰহ্মপুত্ৰ নৈৰ পানী প্ৰতি ঘণ্টাত উল্লেখ কৰিব 2 চেণ্টিমিটাৰকৈ বাঢ়ি আছে। আৰু আজি পুনৰ জনাইছোঁ, আজি পুৱাৰ ভাগৰ গুৱাহাটীৰ যি ৱাটাৰ চেণ্ট্ৰেল ৱাটাৰ কমিশ্যন বৰ্ড যি আছে বা যি কাৰ্যালয়, তেওঁলোকে বিষয়াসকল আহিছে পুৱাৰ ভাগৰ, যি আজি যি
তেওঁলোকে যি ৱাটাৰ মাৰ্কিং তেওঁলোকে যি পাইছে সেয়া 50.33 সেণ্টিমিটাৰ 50.33 অৰ্থাৎ যি ডেঞ্জাৰ লেভেল আছে যি বিপদ সীমা আছে তাতকৈ উল্লেখ কৰিব 65 সেণ্টিমিটাৰ ওপৰে বৈছে ব্ৰহ্মপুত্ৰ নৈৰ পানী। গতিকে অতিমাত্ৰা সোঁত আমি দেখুৱাইছোঁ ইয়াত ব্ৰহ্মপুত্ৰ নৈয়ে ভয়ংকৰ দৃশ্য প্লাবিত হৈছে বিভিন্ন গাঁওসমূহ বিভিন্ন আচলতে উল্লেখ কৰিব বিভিন্ন গৰাখহনীয়াৰ আচলতে যি পৰিৱেশ গৰাখহনীয়া বিভিন্ন ঘটনা হৈছে উজনি অসমৰ বিভিন্ন ঠাই ঠাই গৰাখহনীয়াৰ যি ঘটনা হৈছে বিভিন্ন গাঁওসমূহ ইতিমধ্যে এই নৈত আচলতে প্লাবিত হৈ পৰিছে নৈত ডুব গৈছে এনেধৰণৰ